সত্ৰ বুঢ়ীগোঁসানী মন্দিৰ দৰং জিলাৰ চিপাঝাৰ সমষ্টিৰ হাজৰিকাপাৰা অঞ্চলৰ পিঠাখোৱা গাঁৱত অৱস্থিত। এই সত্ৰত শালগ্ৰাম, শিৱলিংগ, মুদ্ৰা আদি আছে। লোকবিশ্বাস মতে ইয়াত বলি বিধানেৰে পূজা অৰ্চনা কৰি ভক্তৰ মনোবাঞ্ছা পূৰণ কৰে আৰু এই সত্ৰ স্থাপন কৰিছিল বিশ্বৰী ভট্টাচাৰ্য নামৰ এজন লোকে। এই সত্ৰত দুৰ্গা পূজা, লক্ষী পূজা, শিৱৰাত্ৰি আদি উৎসৱ উদযাপন কৰা হয়। অসমৰ এবিধ পুৰণিকলীয়া নৃত্য দেওধনী নৃত্য। অসমৰ জনজাতীয় লোকসকলৰ মাজত এই নৃত্যৰ প্ৰচলন বেছি। দেৱী পূজাত বহু জনজাতিৰ মাজত দেওধনী নৃত্যৰ প্ৰথা আছে। দৰঙত দেওধনী নৃত্য বেছি জনপ্ৰিয়। দৰঙৰ দেওধনীসকলে মাৰৈ বা মনসা, কেঁচাই হাতী, সুবচনী, বুঢ়ীগোঁসানী, ফুৰুলিয়াই, দুৰ্গা, পাথৌ, ব্ৰাই আদি পূজাত দেওধনী নৃত্য দেখিবলৈ পোৱা যায়। মুকনানী পূজাৰ ওজাপালিৰ এক আংগিক উপাদান হ'ল দেওধনী নৃত্য। মুকনানী পূজাৰ দেওধনী এক প্ৰকাৰৰ প্ৰধান অংগ বুলিব পাৰি। দেওধনীয়ে কিছুমান লৌকিক শক্তি দেখুৱাই মানুহৰ মন আকৰ্ষণ কৰে। আখ্যানমতে বেউলাই লক্ষীন্দাৰক জীয়াই তুলিবলৈ দেৱতাৰ আগত কৰা নৃত্যটোৱেই হ'ল দেওধনী নৃত্য। এই দেওধনীৰ প্ৰাৰম্ভিক পদচালন মুদ্ৰা পানীৰ সৈতে একে হোৱাটো ইয়াৰ এক সাধাৰণ বৈশিষ্ট্য। দেওধনী নৃত্যক মৃত সঞ্জীৱনী নৃত্য বুলি ধৰা হয় আৰু ইয়াৰ পৰিৱেশন শৈলী আন নৃত্যৰ লগত নিমিলে। সংৰক্ষণশীল সমাজ ব্যৱস্থাৰ বাবেই এনে হৈছিল। আনহাতে এই নৃত্যৰ যোগেদি ভগৱানৰ আগত সতী বেউলাই নিজৰ স্বামী লক্ষীন্দাৰক জীয়াই তুলিবলৈ এই নৃত্য প্ৰদৰ্শন কৰিছিল। বিভিন্ন লোক সংস্কৃতিৰ পৰা আহকচোন, আমি দৰঙীয়া লোক সংস্কৃতিক আপোনালোকৰ সহযোগত আগবঢ়াই লৈ যাওঁ।